নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোত আপোনালোকক কিছু গুৰুত্বপূৰ্ণ তথ্য জনাম। বন্ধুসকল, এইবাৰ বেংকৰ ওপৰত পৰিছে নৰেন্দ্ৰ মোদীৰ চকু। বন্ধুসকল, এইবাৰ বেংক বিক্ৰী কৰিব মোদীয়ে আৰু ইয়াক লৈ প্ৰতিক্ৰিয়া আৰম্ভ হৈ গৈছে। বন্ধুসকল, সবিশেষ তথ্য আপোনালোকক এই ভিডিঅ'টো জনাম। ইয়াতে চাওক, এইবাৰ বেংক বিক্ৰী, মোদীৰ বেংক ব্যক্তিগতকৰণ জাঙৰ খাই উঠিছে ইউনাইটেড ফৰাম অৱ বেংক ইউনিয়নছ। কেন্দ্ৰত শাসনাধিষ্ঠ মোদী চৰকাৰে এটা এটাকৈ ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠান ব্যক্তিগতকৰণ কৰি দেশৰ এমুঠি মাত্ৰ পুঁজিপতিৰ হাতত দেশৰ সকলো সম্পদ গতাই দিয়াৰ পৰিকল্পনা অব্যাহত ৰাখিছে। ইতিমধ্যে মোদী চৰকাৰৰ এনে সিদ্ধান্তৰ বিৰুদ্ধে দেশৰ বিৰোধী ৰাজনৈতিক দলৰ লগতে বিভিন্ন দল সংগঠনৰে প্ৰতিবাদ অব্যাহত ৰাখিছে। এই প্ৰতিবাদক আওকাণ কৰি মোদী চৰকাৰে এফালৰ পৰা পুঁজিপতি গতাই দিছে, গতাই গৈছে ৰাজহুৱা অনুষ্ঠান। অতি শেহতীয়াকৈ মোদী চৰকাৰে গ্ৰীষ্মকালীন অধিৱেশনত গৃহীত কৰা তিনি বিতৰ্কিত কৃষি আইন শীতকালীন অধিৱেশনৰ আৰম্ভণিতে বাতিল কৰিবলৈ বাধ্য হৈছিল। পুঁজিপতিৰ হাতত দেশৰ কৃষিখণ্ডৰ নিয়ন্ত্ৰণ গতাই দিবলৈ পৰিকল্পনা কৰি গৃহীত কৰা তিনি বিতৰ্কিত কৃষি আইনৰ বিৰুদ্ধে সমগ্ৰ দেশজুৰি কৃষকে তীব্ৰ ৰূপত আন্দোলন কৰিছিল। কিন্তু কেৱল পুঁজিপতিৰ স্বাৰ্থতে বিভিন্ন সিদ্ধান্ত গ্ৰহণ কৰা মোদী চৰকাৰে কৃষি আইন আৰু ইয়াৰ বিৰুদ্ধে লোৱা হোৱা প্ৰতিবাদৰ পৰাও কোনো শিক্ষা গ্ৰহণ নকৰিলে। তাৰে যেন প্ৰকাশ বেংকিং আইনৰ সংশোধনী বিল 2021। মোদী চৰকাৰে শীতকালীন অধিৱেশনৰ মাজতেই সংসদত গৃহীত কৰিব বেংকিং আইন সংশোধনী বিল 2021। ইতিমধ্যে এই আইন গৃহীত কৰিবলৈ মোদী চৰকাৰে সকলো ধৰণৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে। নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপি চৰকাৰে বেংকিং আইন সংশোধনী বিল গৃহীত কৰিবলৈ লোৱা সিদ্ধান্তৰ বিৰুদ্ধে এতিয়া জাঙৰ খাই উঠিছে ইউনাইটেড ফৰাম অৱ বেংক ইউনিয়নছে। কেন্দ্ৰীয় চৰকাৰে ৰাজহুৱা বেংকসমূহ বেচৰকাৰীকৰণৰ পৰিকল্পনাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি ইউনাইটেড ফৰাম অৱ বেংক ইউনিয়নে 16 ডিচেম্বৰৰ পৰা 18 ডিচেম্বৰলৈ প্ৰতিবাদ সাব্যস্ত কৰিব। ৰাজহুৱা বেংক ব্যক্তিগতকৰণৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি সংস্থাটোৱে ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰিব। অল ইণ্ডিয়া বেংক অফিচাৰ্ছ কনফেডাৰেশ্যনৰ সাধাৰণ সম্পাদক সঞ্জয় দাসে কয় যে ৰাজহুৱা খণ্ডৰ বেংক বেচৰকাৰীকৰণে অৰ্থনীতিৰ অগ্ৰাধিকাৰ খণ্ডসমূহক আঘাত কৰিব আৰু লগতে স্বসহায়ক গোট আৰু গ্ৰাম্য অৰ্থনীতিলৈ ঋণ প্ৰবাহত ক্ষতি কৰিব। অল ইণ্ডিয়া বেংক এমপ্লয়িজ এছ'চিয়েশ্যনৰ সাধাৰণ সম্পাদক CH ভেংকটাচলমে কয় যে যোৱা 25 বছৰ ধৰি ইউনাইটেড ফৰাম অৱ বেংক ইউনিয়নছৰ ফেনাৰত আমি বেংকিং সংস্কৰণৰ নীতিৰ বিৰোধিতা কৰি আহিছোঁ। এই বেংকিং সংস্কৰণৰ নীতিৰ জৰিয়তে ৰাজহুৱা খণ্ডৰ বেংকসমূহক দুৰ্বল কৰাৰ লক্ষ্য কৰা হৈছে। ইফালে কৃষক নেতা ৰাকেশ টিকাইতে টুইটাৰযোগে কয় যে তেওঁলোকে পূৰ্বে নাগৰিকসকলক সতৰ্ক কৰি দিছিল যে মোদী চৰকাৰৰ পৰৱৰ্তী লক্ষ্য হ'ব বেংক। তো বন্ধুসকল, এই ভিডিঅ'টো সংক্ৰান্তত আপোনাৰ কি মতামত অৱশ্যেই কমেণ্ট কৰি জনাব। আজিলৈ এৰিছোঁ, ধন্যবাদ।